মৰমৰ দ্বিতীয় শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল, মই তোমালোকৰ বাবে এই স্বৰচিহ্নবোৰৰ শব্দবোৰ দি আছোঁ। তোমালোকে পটাপট শব্দবোৰ পঢ়িব নোৱাৰা, বহুতেই দেখিছোঁ মই শব্দবিলাক মানে পঢ়োঁতে ভুল কৰা। আৰু আমি স্বৰচিহ্নখিনি যদি ভালকৈ নাজানো আমাৰ ভুল হ'বই, নহয়নে বাৰু? ঠিক আছে, তোমালোকে এইবোৰ পঢ়ি থাকিবাচোন, চাই থাকিবা, তেতিয়া তোমালোকে পটাপট পাৰিবা। ইয়াত চোৱা, দন্ত ত, দন্ত তত আকাৰে তা, দন্ত তত হুচৈকাৰে টি, দন্ত তত দীঘৈকাৰে টি, দন্ত তত হুচৌকাৰে টু, দন্ত তত দীঘৌকাৰে টু, দন্ত তত ৰিকাৰে ত্ৰি, দন্ত তত একাৰে তে, দন্ত তত ঐকাৰে তৈ, দন্ত তত ঔকাৰে টৌ, দন্ত তত ঔকাৰে টৌ। এইকেইটা আটাইকেইটা স্বৰচিহ্ন ইয়াতে আছে, তোমালোকে চোৱাচোন। এতিয়া শব্দবোৰ আমি চাব লাগিব, ইয়াত আমি শব্দবোৰ পঢ়িবলৈ শিকিব লাগিব। ছবিটো চাই শব্দটো ক'লেও নহ'ব, তোমালোকে বানানটো কৰি পঢ়িব জানিব লাগিব। লাহে লাহে বানান নকৰাকৈ পঢ়িবলৈ শিকিব লাগিব। দন্ত তত দীঘৈকাৰে তিৰ, তিৰ, তিৰ মানে হৈছে ধনুকাৰ। দন্ত ত ৰয়ৰু, তৰু, তৰু মানে হৈছে আমাৰ লতাজাতীয় যিবোৰ গছ সেইবোৰক তৰু বুলি কয়, তৰু তৃণ বুলি ক'লে গছ গছনি। আৰু এইফালে চোৱাচোন, দন্ত তত ত্ৰিকাৰে ত্ৰি, মূৰ্ধন্য ন, তৃণ, তৃণ মানেও গছ, গছৰ গছ গছনিক তৰু তৃণ বুলি কোৱা হয়। আৰু তৃণ মানে এই তলত থকা, গছৰ তলত থকা যিবোৰ সৰু সৰু গছ গছ যে ঘাঁহজাতীয় নিচিনা, সেইবোৰক তৃণ বুলি কোৱা হয়। তাৰপিছত এইফালে আছে আ, দন্ত তত ঐকাৰে তৈ, আতৈ, আতৈ মানে বয়সস্থ বুঢ়া মানুহক আতৈ বুলি কোৱা হয়, আতৈ। দন্ত তত একাৰে তে, দন্ত তত একাৰে তে, লত দীঘৈকাৰে লি, তেতেলি, ইয়াত দুটা দুটা একাৰ আছে, এটা দীঘৈকাৰ আছে, তেতেলি। তাৰপিছত দন্ত তত হুঁচৰিকাৰে টি, দন্ত নত হুঁচৰিকাৰে নি, তিনি। তেতেলিটো তোমালোকে সকলোৱে চিনি পোৱাই, হা, নামটো শুনিলেতো জিভাৰ পানী পৰিয়ে যায়, নহয়নে? তেতেলি। তাৰপিছত তিনি, এক দুই তিনি যে সংখ্যা, সেইটো তিনি। দন্ত তত হুঁচৰিকাৰে টি, দন্ত নত হুঁচৰিকাৰে নি, তিনি। দন্ত তত উ কাৰে টু, লত ঔ কাৰে লো, মূৰ্ধন্য থত আকাৰে ঠা, তোলোঠা, তোলোঠা মানে তাঁতৰ সঁজুলি, এনেকৈ কাপোৰ য'ত সূতা এইবোৰ মেৰিয়াই তোলোঠা। তোমালোকে কাৰোবাৰ ঘৰ তাঁতশাল দেখিলে সুধিবা তোলোঠা কোনটো, তোলোঠা। তাৰপিছত দন্ত তত আকাৰে তাল, তাল বজোৱা বাদ্যযন্ত্ৰ, তাল। তাৰপিছত আছে দন্ত তত ৰিকাৰে, তত দীঘৌকাৰে টু, মূৰ্ধন্য ন, টুন। এই টুন মানে এই আগৰ ৰজাবিলাকে, হেৰি চিকাৰীবিলাকে এই যিবিলাক কাঁড়বিলাক থোৱা পিঠিত মানে এনেকুৱা দীঘল হেৰি এটা থাকে, এইটোক টুন বুলি কয়। তাৰপিছত দন্ত তত হুঁচৰিকাৰে টু, লত আকাৰে লা, তোলা, তোলা মানে চিনি পোৱাই তোমালোকে, কপাহ তোলা যে, কপাহটো কপাহ গছত লাগে, তোলাটো শিমলু গছত লাগে, শিমলু গছৰ পৰা উৰি উৰি ফাগুন চ'তত উৰি ফুৰে যে সেইবোৰ তোলা, কমোৱা তোলা যে, তোলাও সেই শিমলু গছৰ পৰা হয়। গতিকে তোমালোকে এইখিনি শব্দ তোমালোকে চাবা, পঢ়ি চাবা ধুনীয়াকৈ মই দিয়ামতে, তোমালোকে কেইবাবাৰো অভ্যাস কৰিবা আৰু মই তেনেকৈ দি থাকিম। তোমালোকে কিন্তু এই শব্দবোৰ অৰ্থও জানিবা আৰু পঢ়িবলৈও শিকিবা। ঠিক আছে, আজিলৈ আহোঁ।